নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। টি টুৱেণ্টি বিশ্বকাপত পাকিস্তানে ভাৰতক হৰুৱাৰ পাছত মহম্মদ আমিৰ আৰু হৰভজন সিঙে টুইটাৰত এখন বাকযুদ্ধ লগা দেখা যায়। আৰু এই বাকযুদ্ধখন দুয়োখন দেশৰ ক্ৰিকেট প্ৰেমীৰ বাবে বৰ্তমান সময়ত চৰ্চাৰ বিষয়বস্তু হৈ পৰিছে। প্ৰথমে কাজিয়া আৰম্ভ কৰি আমিৰে ভিডিঅ' লিংক এটা দি কয় যে, হৰভজন সিং, আপোনাক আফ্ৰিদিয়া চাৰিটা বলত চাৰিটা ছয় মৰা ভিডিঅ'টো চাই আছিলোঁ। ক্ৰিকেটত এইবোৰ হৈ যায়, কিন্তু টেষ্ট মেচত অলপ বেছি হৈ গ'ল। লগতে তেওঁ উল্লেখ কৰে যে, হৰভজন, আপুনি নিজৰ টিভিটো ভাঙিলেনে এতিয়ালৈকে? অৰ্থাৎ যিহেতু পাকিস্তানৰ লোকসকলে টিভি ভাঙে খেলৰ পাছত, এইবাবে তেওঁ সুধিছে যে ভাৰত হৰাৰ পাছত হৰভজন সিঙে টিভিটো ভাঙিলেনে। হৰভজন সিঙৰো ভাৰত হৰাৰ পাছত খং উঠি আছিলে, দুখ লাগি আছিলে। এইবাবে হৰভজন সিঙেও খঙতে মহম্মদ আমিৰক উত্তৰ দি পেলাই ভালকৈ এসেকা দিলে। তেওঁ উত্তৰত কয় যে, তই লৰ্ডছত টকা লৈ নো বল মাৰি ফিক্সিং কৰা মনত আছেনে? তোৰ দৰে মানুহে ক্ৰিকেটৰ দৰে ধুনীয়া খেলটোকো বৰবাদ কৰিছিলি, সেইবিলাক কথা মনত আছেনে? তোৰ দৰে মানুহে খেল প্ৰেমীৰ আবেগৰ লগত খেলা কৰ, তোৰ দৰে মানুহে অকল টকা চিনি পায় আৰু একোৱেই চিনি নাপায়, মান সন্মান এইবোৰতো একো নাই, অকল টকা হ'লেই হৈ গ'ল। হৰভজনৰ কথা শুনি আমিৰে বহুত লাজ পালে, আৰু বহুত লাজ পাই তেওঁ এই কথাখিনি আৰু বেছি আগলৈ নবহোৱাটোৱে ভাল হ'ব বুলি ভাবিলে। সেইবাবে তেওঁ পুনৰ এটা উপলুঙা মন্তব্য দিলে। তেওঁ আকৌ ক'লে যে, আফ্ৰিদি আহি গ'ল পলা পলা, দিব এতিয়া হৰভজনক মাৰ। হৰভজনে তেতিয়া আমিৰৰ বলত নিজে ছিক্স মাৰি খেল জিকোৱা ভিডিঅ' এটাৰ লিংক শ্বেয়াৰ কৰি কয় যে, এয়া আহিল ফিক্সাৰ আৰু ফিক্সাৰক মাৰি পঠিয়ালোঁ খেলপথাৰৰ বাহিৰলৈ ছিক্সাৰ, যা এতিয়া আঁতৰ হ। এনেদৰেই হৰভজন সিঙে এই গোটেই কাজিয়াখনৰ, গোটেই বাকযুদ্ধখনৰ পৰিসমাপ্তি ঘটায়। ছ' আপোনালোকে কি ভাবে যে এই যিখন কাজিয়া হৈছে, এই কাজিয়াখনত কোন জিকিলে, কোনে কাক এসেকা দিবলৈ সক্ষম হ'ল, সেই সন্দৰ্ভত কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু পাকিস্তানৰ মানুহখিনি ভাৰতক হৰুৱাৰ পাছত অলপ বেছিয়ে বলিয়া হৈছে নেকি, এই সন্দৰ্ভতো কমেণ্টত জনাবলৈ নাপাহৰিব। তেতিয়ালৈকে মই এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদিহে তথ্যখিনি ভাল বুলি ভাবিলে এটা এটা লাইক দিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰিব, আপোনালোকলৈ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন খেতেং খেতেংকৈ তেতিয়া গৈ থাকিব। তেতিয়ালৈকে ধন্যবাদ, আৰু মই এনেকুৱা ভিডিঅ'লৈ আকৌ আহিয়ে থাকিম।